অবশেষত ব্রয়লাৰ মৰিল। পানীত পৰি মৰিল কিশোৰী নিৰ্যাতনকাৰী ব্রয়লাৰ। মৰিগাঁও কাৰাগাৰৰ পৰা পলাই সাৰিবলৈ সক্ষম হৈছিল আব্দুল ৰচিদ ওৰফে ব্রয়লাৰ। সম্পূৰ্ণ হিন্দী চিনেমাৰ কাইদৰে যোৱা বৃহস্পতিবাৰে নিশা মৰিগাঁও কাৰাগাৰৰ পৰা পলাই সাৰিবলৈ সক্ষম হৈছিল পাঁচটাকৈ দাগী অপৰাধী। মৰিগাঁও কাৰাগাৰ কৰ্তৃপক্ষৰ চকুত ধূলি দি পলাবলৈ সক্ষম হৈছিল জিয়াৰুল, মফিদুল, ছাইফুদ্দিন, নূৰ ইছলাম আৰু আব্দুল ৰচিদ ওৰফে ব্রয়লাৰ। পক্সো গোচৰত অভিযুক্ত আছিল ব্রয়লাৰ। লাহৰিঘাট দেৱাগুৰিৰ আব্দুল ৰচিদক যোৱা 28 মে'ত লাহৰিঘাট থানাত ৰুজু হোৱা 105/2024 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল। জেললৈ যোৱাৰ পিছৰে পৰা পলোৱাৰ পৰিকল্পনা কৰি আছিল লম্পট আব্দুল ৰচিদ ওৰফে ব্রয়লাৰে। ব্রয়লাৰৰ এই অভিযানত হাত উজান দিছিল পলাতক আনচাৰী অভিযুক্তই। লুঙি কম্বল জোৰা দি কাৰাগাৰৰ ৱাল পাৰ হবলৈ সক্ষম হৈছিল আটাইকেইটা কয়দী। আৰু ইয়াৰ পিছৰে পৰা ব্রয়লাৰসহ আনচাৰী পলাতক কয়দীক বিচাৰি অভিযান আৰম্ভ কৰিছিল মৰিগাঁও আৰক্ষীয়ে। পিছে কেনেকৈ আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল ব্রয়লাৰ? আৰক্ষীৰ সূত্ৰত প্ৰকাশ পোৱা অনুসৰি এখন নাও লৈ দেৱাগুৰিৰ নিজৰা বিলত লুকাই আছিল ব্রয়লাৰ। দিনৰ ভাগত নাকত সৰু পাইপ লগাই বিলত পৰি থাকে ব্রয়লাৰ। তাৰপিছত মোবাইল টাৱাৰ পোৱা হ'ল। মোবাইল টাৱাৰ পাই উঠি তেওঁ কি কৰিছে, ইমান মানে হেৰি আছিলে যে সৰু এডাল লাঠি লৈ মুখত তেনেকে লৈ উভতি পেলাই তেওঁ উভকি থাকিব পাৰে। আৰু তাৰপিছতেই দেওবাৰে নিশা ব্রয়লাৰক বিচাৰি নিজৰা বিলত অভিযান চলাইছিল মৰিগাঁও আৰক্ষীয়ে। কিন্তু আৰক্ষীৰ উপস্থিতিৰ উমান পায়েই পানীত জাপ দিছিল ব্রয়লাৰে। সোমবাৰে পুৱতি নিশা নিজৰা বিলত উপঙি থকা অৱস্থাত উদ্ধাৰ হয় ব্রয়লাৰৰ মৃতদেহ। ব্রয়লাৰৰ মৃত্যুৰ খবৰ লাভ কৰাৰ লগে লগে স্বস্তিৰ নিশ্বাস পেলাইছে মৰিগাঁও আৰক্ষীয়ে। উদ্ধাৰ কৰাৰ পিছত চিনাক্ত কৰা হৈছে যে আব্দুল ৰচিদৰ ডেড বডি। আমি সন্দেহ কৰিছোঁ যে আমি অনুসন্ধান কৰা অৱস্থাত হয়তো সি পলাতক হৈ থকা অৱস্থাতে এক্সিডেণ্টেল ড্ৰনিং হ'ব পাৰে তেনেকুৱা বুলি সন্দেহ কৰিছোঁ। এতিয়া আমি PM কৰিম, তাৰপিছত আচল ঘটনাটো গম পাম। আৰু অন্যান্য যি ব্যক্তি চাৰিজন পলায়ন কৰিছিলে তেখেতসকলৰ ধৰাৰ কাৰণে আমি চেষ্টা চলাই আছোঁ, আমি অনুসন্ধান চলাই আছোঁ। এই সন্দৰ্ভত মৰিগাঁও আৰক্ষীক ধন্যবাদ জনাই মৰিগাঁওৰ জিলা আয়ুক্ত দেৱাশীষ শৰ্মাই ৰাতিপুৱা যি উত্তোলন হেৰি হৈছে তেওঁলোক পলায়ন কৰিছিলে আৰু মই মৰিগাঁও আৰক্ষী দলক মই হেৰি জনাব বিচাৰিম, মই শলাগ ল'ব বিচাৰিম। পিছে পানীত পৰি ব্রয়লাৰ মৰিলেও এতিয়াও আৰক্ষীৰ চকুত ধূলি দি পলাই থাকিবলৈ সক্ষম হৈছে আন চাৰিটাকৈ দাগী অপৰাধী। ইতিমধ্যে পলাতক আন চাৰিটা কয়দীক বিচাৰি অনুসন্ধান তীব্ৰতৰ কৰিছে মৰিগাঁও আৰক্ষীয়ে। কিন্তু এইখিনিতে প্ৰশ্ন উত্থাপন হয়, কেনেকৈ কাৰাগাৰৰ ওখ দেৱাল বগাই পলাবলৈ সক্ষম হ'ল পাঁচ দাগী অপৰাধীয়ে? আৰু তাৰ উত্তৰ বিচাৰিলে আপুনি লক্ষ্য কৰিব লাগিব এইটো কাৰাগাৰ কৰ্তৃপক্ষই পহৰাৰ বাবে ব্যৱহাৰ কৰা ৱাটচ টাৱাৰ। ভাঙি উৱলি যোৱা এই ৱাটচ টাৱাৰটোত উঠি পহৰা দিব নোৱাৰাৰ কাৰণেই কাৰাগাৰৰ চৌপাশ ভালকৈ পৰ্যবেক্ষণ কৰিব নোৱাৰে পহৰাদাৰে। আৰু যাৰ বাবে বৃহস্পতিবাৰে নিশা অন্ধকাৰৰ সুযোগ লৈ পলাই সাৰিবলৈ সক্ষম হৈছিল পাঁচটাকৈ দুৰ্ধৰ্ষ অপৰাধী। মৰিগাঁৱৰ পৰা অংকুৰ ডেকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।